শ্রদ্ধাৰ দৰ্শক দীপ্তি শর্মা বৰুৱাৰ নতুন এক ব্লগলৈ আপোনালোকক স্বাগতম জনাইছো। আজি পিছে বৰ দুখৰ দিন, পুৱাই মনটো খুবেই বেয়া লাগিল। অসমীয়া সাহিত্য আকাশৰ উজ্জ্বল নক্ষত্ৰ কথাশিল্পী ডক্টৰ হোমেন বৰগোহাঁইদেৱ আৰু নাই তেখেতৰ বিদেহী আত্মাৰ সদগতি কামনা কৰি অশ্ৰু অঞ্জলি নিবেদন কৰিছোঁ। তেখেত যতি আছে শান্তিৰে থাকক। অসমীয়া সাহিত্য জগতৰ বাবে তেখেতে বহুখিনি অৱদান আগবঢ়াই থৈ গৈছে। প্ৰতিজন অসমীয়াই তেখেতক হৃদয়ত স্থাপন কৰিছিল, এতিয়াও পাহৰিব নোৱাৰে তেখেতক। আজি ভিডিঅ'টো বিশেষ একো নাই, মাত্ৰ আমি কালি যোৰহাটৰ পৰা মোৰ মানুহজনৰ কৰ্মস্থান লখিমপুৰলৈ আহিলোঁ, মাত্ৰ যাত্ৰাটো দেখুৱাবলৈ ওলাইছোঁ। কাৰণ এটাই, সকলোৱে হয়তো দেখা নাই, যোৰহাটৰ পৰা ডিব্ৰুগড়লৈ ৰাস্তা বৰ এটা ভাল নহয়, কিন্তু বগীবিল হৈ যেতিয়া লখিমপুৰলৈ আহিছোঁ ইমান এটা সুষম যাত্ৰা, ইমান ভাল লাগিল। ৰাস্তাই চাবনে, গছ গছনি, বৰ্তমান বসন্ত, বসন্তৰ যিখিনি গছ গছনি ৰূপ, বৰ ভালকৈ মোৰ ভিডিঅ' কৰা নহ'ল, কিন্তু মাত্ৰ ৰাস্তাটোহে অকণমান দেখুৱাম। আৰু ভিডিঅ'টো শেষলৈকে চাব। এটা ডিব্ৰুগড়ত ৰৈছিলোঁ, মাৰ ঘৰতে ভাত পানী খাই আহিলোঁ, আৰু এটা উপহাৰ পাইছোঁ। কাৰ পৰা পাইছোঁ মই পিছত ক'ম। উপহাৰটো মই এতিয়ালৈকে খোলা নাই। মই কৈছিলোঁ যে মই ভিডিঅ' কৰোঁতেহে খুলিম। এতিয়া আপোনালোকেও চাব মোৰ সৈতে, মই এতিয়ালৈকে দেখা নাই। তেতিয়াহ'লে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। একো দেখা নাই দেই আগত। তেওঁ অনুমান কৰি কৰি গাড়ী চলাইছে। ধোঁৱা ধোঁৱা কিলোমিটার সেটু পয়েন্ট হয় এলাকা।
গোগামুখ পালোহি। এতিয়া প্ৰায় 32 কিলোমিটাৰ আছে লখিমপুৰলৈ। আহি আছো। সোৱণশিৰি নদী। পথটো চাওকচোন কিমান সুন্দৰ, সঁচাকৈ বৰ আৰামত আহিছো আজি। ভাল ৰাস্তাত যাত্ৰা কৰিয়ে বৰ ভাল লাগে। অলপ আগত আমি পদুমণি আইথান পাম। এয়া লখিমপুৰৰ বাইপাছ। আমি নগৰৰ মাজেদি নাযাওঁ আৰু, বাইপাছ হৈ আহিছোঁ। এতিয়া উপহাৰ খুলিম। এইটো উপহাৰটো আৰু দেখিবলৈ কিমান সুন্দৰ চাওকচোন। প্ৰথমেই ক'ব লাগিব উপহাৰটো কোনে দিছে। আমাৰ ডাঙৰ ভাগিন বাবলীয়ে, মই বাবলী বুলিয়েই কৈছোঁ, তাইৰ পোচাকী নামটো মই এতিয়া নকওঁ, কিয়নো তাই আমাৰ মৰমৰ বাবলী। প্ৰথম মোৰ যেতিয়া ঘৰখনলৈ বিয়া হৈছিল, মই ঘৰখনৰ ডাঙৰ বোৱাৰী আৰু বাইদেউৰ সন্তান অকল তাইয়ে আছিল, মুঠতে আমাৰ ঘৰখনৰ তাইয়ে সন্তান আছিল। কিমান মৰমৰ হ'ব ভাবি চাওকচোন। আৰু এতিয়া তাই ডাঙৰ হ'ল, ডাঙৰ। এতিয়া মই ফটোখন দেখুওৱা নাই আপোনালোকক, দেখুৱাম কেতিয়াবা, তাইৰ সৈতে ভিডিঅ' কৰিম। তেতিয়াহ'লে মই উপহাৰটো খোলোঁ, নহয় জানো। ই আছে বিহুৰ উপহাৰ, তাই নিজ হাতে বনাই দিছে। মোৰ মানে এই পেকেটটোৱে খুব মৰম লাগিছে। এইবোৰে পৰিয়ালৰ অকণমান অকণমান মৰম, ইয়াৰ মাজতে সম্পৰ্কবোৰ লুকাই থাকে। তাই কামবোৰ বৰ ধুনীয়া, কি আছে নাজানো। বাপৰে, অ' মাই গড, ইমান ধুনীয়া বিহুৰ উপহাৰ, বাপৰে। বহুত বহুত ধন্যবাদ বাবলি, বা মই সঁচাকৈ অভিভূত হৈছোঁ, বৰ সুন্দৰ দেই বাবলি। মই সঁচাকৈ জনা হ'লে মেখেলা চাদৰযোৰ আজি পিন্ধি ল'লোহেঁতেন। মই পিছতো তোমালৈ ফটো পঠিয়াম, কিন্তু এতিয়াও পিন্ধাৰ লোভটো মই সামৰিব পৰা নাই। ফুলিযোৰ বাৰু এতিয়া নিপিন্ধো, কিন্তু হয় দেই, ইমান সুন্দৰ। চাওকচোন কেনে লাগিছে, কমেণ্ট বক্সত জনাব। আৰু অৰ্ণামেণ্টছটো বনাইছে হেপী ষ্ট্ৰিংছে, সঁচাকৈ বহুত সুন্দৰ, বহুত সুন্দৰ কৰ্ম।
ফুলিযোৰ পিন্ধি ল'লো, নিপিন্ধাকৈ থাকিব নোৱাৰিলোঁ। এয়াই আমাৰ অসমীয়াৰ সৃষ্টিশীলতা, চাওকচোন। বহুত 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 ধন্যবাদ, খুব ভাল লাগিল। তেনেহ'লে আজিৰ ভিডিঅ'টো ইমানতে সামৰিব লাগিব। যদি আপোনালোকে ভাল পালে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যিসকল মোৰ চেনেলত নতুন তেখেতসকলে ছাবস্ক্ৰাইব কৰি কাষৰ বেল আইকনটো টিপি অল কৰি দিবলৈ নাপাহৰিব, তেতিয়া মোৰ নতুন ভিডিঅ'সমূহ পাই থাকিব। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে অশেষ ধন্যবাদ।